আচ্ছা উলি দিব জানে না কোনোবাই সব পুরো উলি দিব এবার উলি দিয়ক ওখানে দিব উলি দিয়ক পদুলিতে কলার ফুলি ধুনীয়া পৰিৱেশ কুঁৱলীৰ মাজত আপোনালোক নিজে আছে গান শুনিবলৈ ভাল লাগিছে সকলোকে গান শুনিব সুন্দৰ সন্ধ্যা পাৰ কৰিব থেংক ইউ ভালেই চলি ন
বোলে একে একে ধুই মইনা তুমি জুই ভাল হওক হ'ল হ'ল সকলো ভালে আছে এটা চিঞৰিকে ভাল নহ'লে একেলগে ধন্যবাদ আৰু পোনপ্ৰথমতে মই পাখিমাৰী গাঁৱৰ সমগ্ৰ ৰাইজক মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু সেৱা নিবেদিছোঁ মই খুব ওচৰে গাঁৱত থকা খগীয়া গাঁও গতিকে লাজ কৰিব নালাগে অলপমান উৎপাত কৰিলে হ'ব মোৰ লগত গাব পাৰিব নাচিব পাৰিব আৰু অনুষ্ঠান শুনি আছোঁ মই আচলতে যোৱাকালি অনুষ্ঠান আছিলে লখিমপুৰত মই শুই আছিলোঁ গাড়ীতে গতিকে ইয়াত থকা সকলোকে মোৰ ফালৰ পৰা নতুন বৰ্ষৰ ইংৰাজী নতুন বৰ্ষৰ ক্ৰীড়া অনুৰোধ জনালোঁ আৰু আমাৰ বাপুতি সাহোন ভোগালী বিহুৰ অকণমান দেৰিকৈ শুভেচ্ছা জনালোঁ সকলো ভালে থাকক দেখা যোৱা প্ৰাৰ্থনা কৰিছোঁ এটা আৰম্ভণি কিহে কৰিব লাগিব কি কৰিব লাগিব বিয়া আচ্ছা বিয়া নাম কিবা শুনিছেনে কিমানে শুনিছে চিঞৰ দিলে গম পাম আচ্ছা বহুতে শুনিছে ঠিক আছে আৰু যুদ্ধ কাকা লাগিব যুদ্ধ যুদ্ধ শুনিছেনে যুদ্ধ কিমানে শুনিছে হাতখন লাগিলে গম পাম এইফালে কোনেও শুনা নাই এইফালে শুনিছে কোনোবা ঠিক আছে আৰম্ভণি কৰিছোঁ মোৰ জীৱনত যিটো কেতিয়া সলনি কৰি দিলে জীৱনটো তাৰ পৰা আৰম্ভণি কৰিছোঁ অলপ বাঢ়িব ভোগানটো আচ্ছা উলি দিব জানেনে কোনোবাই চব কোনে উলি দিব এবাৰ উলি দিয়ক এফালে দিব উলি দিয়ক বঢ়িয়া পদূলিতে কলার ফুলি ধৰা হলে কি কয় কইনা ঘৰে